তো যিহেতু সন্ধিয়া আজি তাৰ আগদিনা আমাৰ গাঁৱত যিহেতু ঢোল পেটাৰা বহুতো হুলস্থুল পৰিৱেশ হৈ আছে। এয়া আমাৰ গাঁৱৰে এজন বৰদেউতা, তেওঁলোকৰ ঘৰত যিহেতু আজি ৰিহাৰ্চল চলি আছে বহাগ বিহু। সেয়া চাওক তেওঁ ঢোলৰ চেও এতিয়া আৰম্ভণি কৰিব চাই যাওক আপোনালোকে। বৰ্তমান ইয়াত ঘৰৰ ভিতৰত ৰিহাৰ্চল কৰি আছে, তাৰ আমি নামঘৰলৈ প্ৰৱেশ কৰিম। চ' বৰ্তমান এতিয়া আমাৰ যিহেতু ৰাইজৰ আমাৰ গাঁৱৰ নামঘৰ, আমি নামঘৰৰ ফালে যাম, কাৰণ তাত আৰু আমাৰ লগৰসকলেও ঢোল বেজেনাৰ ৰিহাৰ্চল কৰি আছে। চ' আহক আমি গৈ থাকোঁ নামঘৰৰ ফালে। চ' ব'লক আমি গৈ থাকোঁ এতিয়া মুকলি গাঁও আমাৰ ৰাইজৰ নামঘৰৰ ফালে। যিহেতু মই গাঁৱৰ মাজত আছিলোঁ বৰদেউতাৰ ঘৰত, এতিয়া ওলাই গৈ আছোঁ, বৰ্তমান ৰাস্তাত আছোঁ। বিহুৰ বতৰ, কি ক'ম, মনত আকৌ উখল মাখল পৰিৱেশ। ঢোলৰ চেও শুনিলে গা নাচি উঠে, যিহেতু ময়ো এজন গাঁৱৰ ঢুলীয়াই হয়। এয়া দেখা পাইছে আমাৰ মুকলি গাঁৱৰ নামঘৰ। ইয়াতে আমাৰ গাঁৱৰ পূজা পাতলবোৰ কৰা হয়। ইয়াতো দেখিছে ঢোলৰ চেও। যিহেতু আপোনালোকে দেখা পাইছে আমাৰ মুকলি গাঁৱৰ ৰংগমঞ্চ, যিহেতু ৰাইজৰ নামঘৰত আজি বহাগ বিহুৰ উপলক্ষে যিহেতু ৰিহাৰ্চল, মানে বহাগৰ বিহু আদৰণি জনাই আছে আমাৰ ৰাইজসকলে। চ' বহাগৰ বিহু যিহেতু এটা ৰঙালী উৎসৱ আমাৰ গোটেই অসমৰ কাৰণে, অসমৰ চুকে কোণে আজি ঢোলৰ ৰবৰ গুমগুমাই আছে। আৰু ক'ব গ'লে কোৱাই আছে আমাৰ অসমীয়াতে মাঘৰ বিহু ভোগালী, বহাগৰ বিহু ৰঙালী আৰু কাতি বিহু কঙালী। গতিকে এই বহাগৰ বিহুটি ইমান এটা ৰঙালী উৎসৱ, এই উৎসৱটো কেনেকৈ আমি পালন নকৰাকৈ এৰিব পাৰোঁ কওকচোন। ত' ব'লক আগলৈকে চাই গৈ থাকক।
চ' আজিৰ কাৰণে আমাৰ এটি ৰিহাৰ্চলটি সামৰণি মাৰিবলৈ হ'ল যিহেতু সময় বহুত হ'ল 10টামান বাজিবলৈ হ'ল চাগৈ আৰু কালিৰ পৰা বিহু ষ্টাৰ্ট কালিৰ পৰাতো আমাৰবিলাকক খোৱা শোৱা কোনো টাইম টেবুলেই নাথাকিব গোটেই ৰাতিটোতো একদম গাঁৱত ঢোলৰ তালৰ আৱাজেৰে গমগমাই থাকিব যিহেতু নাচনীবোৰো ওলোৱাব নাচ গানৰ কাৰণে চ' আপোনালোকক কাইলৈ লগ পাম আকৌ পুনৰ মোৰ আন এটা ভিডিঅ' সৈতে চ' যিহেতু দেখিলে আপোনালোকে আমাৰ মুকলি গাঁৱৰ ৰাইজে আমাৰ মুকলি গাঁৱৰ ৰংগমঞ্চ বা নামঘৰত কিদৰে বহাগৰ বিহু আদৰণি জনাইছিল জনাবৰ কাৰণে ৰিহাৰ্চল কৰা হৈছিলে আৰু কাইলৈ একচুৱেলি আজি আমাৰ বহাগ বিহু আদৰণি জনাইছে লগতে মই আছিলোঁ তেওঁলোকৰ লগতে যোগদান কৰি চ' আজি সামৰণি মৰা হ'ল আজি দিনটোৰ বাবে সামৰণি মৰা হ'ল কাইলৈ আকৌ পুনৰ আৰম্ভ হ'ব বহাগৰ বিহু ঢোল তালৰ আৱাজ যিহেতু আমাৰ গোটেই বুঢ়ৈ অঞ্চলটোতে চুকে কাণে গুমগুমাই থাকিব ঢোলৰ ৰগৰ চ' গুড বাই অল অফ ইউ টেক কেয়াৰ হেভ এ নাইচ ডে